টু এসিড বেসিস ইন সল্ট অসমীয়া মিডিয়ামৰ কাৰণে হয় এচিড ক্ষাৰক আৰু লৱণ এচিড ক্ষাৰক আৰু লৱণ এই চেপ্টাৰটোৰ তোমালোকক অনুশীলনী কুৱেশ্যনবিলাক কৰাই দিম মানে অনুশীলনীত যিমানবিলাক প্ৰশ্ন আছে গোটেইবিলাকৰ চলিউশ্যনটো ইয়াতে পাই যাবা আৰু কোনো তোমালোকক মই অলৰেডি এই পাৰ্টটো ডিটেইলছত বুজাই দিয়া হৈছে ডিটেইলছত কোনোবাই যদি ভিডিঅ'টো চোৱা নাই কমপ্লিট চেপ্টাৰটো মই ধুনীয়াকৈ বুজাই দিছিলোঁ সেই ভিডিঅ'টো ডেছক্ৰিপশ্যনত লিংক আছে চ' সেই ভিডিঅ'টো ধুনীয়াকৈ চাই লোৱা তাৰপিছতে এইটো ভিডিঅ' চাবা আৰম্ভণিতে কৈছোঁ সেইটো ভিডিঅ' ফাৰ্ষ্ট চাই লোৱা তাৰপিছতে এইটো চাবা আৰু যি যি ইয়াত লিখাওঁ সেইবিলাক ভালকৈ লিখি যাবা আৰু ইংলিছ মিডিয়ামৰ কাৰণেও নেক্সট ভিডিঅ'টোত দিম এতিয়া অসমীয়া মিডিয়ামৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ চ' প্ৰথম প্ৰশ্নটো আছে মই মানে কিতাপত থকা এটা প্ৰশ্নও বাদ পৰা নাই চ' প্ৰথম প্ৰশ্নটো আছে তোমাক তিনিটা পৰীক্ষণত দিয়া আছে সিহঁতৰ এটাত পাতিত পানী আন দুটাত ক্ৰমে এচিড আৰু ক্ষাৰকীয় দ্ৰব্য আছে মানে কি কৈছে তিনিটা পৰীক্ষণলৈ দিয়া আছে এনেকৈ এনেকৈ এটাত আছে পাতিত পানী এটাত আছে এচিড আৰু এটাত আছে খাৰক চ' এই তিনিটা কেনেকৈ মানে তোমালোকে চিনাক্ত কৰিবা আৰু তোমালোকক কি দিয়া হৈছে অকল ৰঙা লিটমাছ এখন দিয়া আছে ৰেড লিটমাছ অকল ৰঙা লিটমাছ দিয়া আছে এতিয়া আমি প্ৰথম কথাটো জানো এচিড এচিডে কি কৰে নীলা লিটমাছ ৰঙা কৰে খাৰক খাৰকে কি কৰে ৰঙা লিটমাছ নীলা কৰে হৈ গ'ল আৰু পাতিত পানী মানে এনেকুৱা এটা বস্তু সেইটো এচিডো নহয় খাৰকো নহয় নিউট্ৰেল হয় তাৰমানে সি ইয়াৰ ৰংটো পৰিৱৰ্তন কৰিব নোৱাৰে লিটমাছৰ এতিয়া আমাৰ হাতত কোনটো বস্তু দিয়া আছে অকল ৰঙা লিটমাছ এটা দিয়া আছে ৰেড এতিয়া প্ৰথম আমি ইয়াত চাম ৰঙা লিটমাছটো নীলা কোনে কৰে খাৰকে হৈ গ'ল এচিডে অকল নীলা লিটমাছে ৰঙা কৰে কিন্তু আমাক দিয়া আছে ৰঙা গতিকে আমি প্ৰথম এই ৰঙা লিটমাছটো খাৰকত ডুবাই দিম আনি যেতিয়া আমি ৰঙা লিটমাছটো আনি ৰেড কালাৰটো আনি খাৰকত ডুবাই দিলোঁ তেতিয়া ৰেডটো কি হৈ যাব ব্লু নীলা লিটমাছ হৈ যাব মানে খাৰকত ডুবাই দিয়াৰ লগে লগে এইটো কি হ'ব নীলা লিটমাছ হৈ যাব চেঞ্জ কৰি দিব কালাৰটো তাৰপিছতে কালাৰটো চেঞ্জ কৰি দিয়াৰ লগে লগে নীলা হৈ গ'ল এতিয়া চাবা এচিড আছে এচিডে কি কৰে নীলাটো ৰঙা কৰে তাৰমানে আমি যদি নীলা লিটমাছটো আনি আকৌ এচিডক ডুবাই দিওঁ নীলা লিটমাছটো আনি আকৌ এচিডত ডুবাই দিলোঁ তেতিয়া এচিডে সেইটো কি কৰি দিব ৰঙা কৰি দিব হৈ গ'ল গম পালোঁ তাৰপিছতে ৰঙাটো আনি যদি পাতিত পানীত ডুবাই দিওঁ তেতিয়া ইয়াৰ ৰঙৰ কোনো পৰিৱৰ্তন নঘটিব কাৰণ নিউট্ৰেল হয় পাতিত পানীটো গতিকে সেই বস্তুটো ভালকৈ বুজাই দিছোঁ এতিয়া কেনেকৈ লিখিব লাগে মই এটা ৱেবছাইটৰ পৰা লৈছোঁ নোটছটো আৰু কিছুমান যদি ভুল আছে সেই তাত লিখা সেইখিনি মই ধুনীয়াকৈ কৈ দিম আৰু সেইকেইটা এনচাৰহে লৈছোঁ যোনকেইটা মানে মোৰ ভাল লাগিছে চ' গোটেইকেইটা চাব নালাগে সেই ৱেবছাইটটোৰ পৰা মানে তোমালোকে এই ভিডিঅ'টো চালেই হ'ল বেলেগ এনচাৰ একো ফ'ল' কৰিব নালাগে চ' ইয়াৰ এনচাৰটো এনেকৈ লিখিবা প্ৰথম এক ছেকেণ্ড চ' ইয়াৰ এনচাৰটো এনেকৈ লিখিবা প্ৰথমে আমাক যোগান ধৰা ৰঙা লিটমাছ কাগজখন তিনিওটা পৰীক্ষণলৈ ডুবাই দিয়া হ'ল এতিয়া যিটো দ্ৰব্যই ৰঙা লিটমাছখনৰ বৰণ এতিয়া চোৱা এইবিলাক কিছুমান ৱেবছাইটত এনেকৈ ভুল থাকে যিটো দ্ৰব্যই ৰঙা লিটমাছ কাগজখনৰ বৰণ সেইটো ৰঙা নহয় নীলা ঠিক আছে নীলা কৰিব সেইটো হ'ব খাৰক এচিড আৰু পাতিত পানীৰ ক্ষেত্ৰত লিটমাছ কাগজৰ কোনো প্ৰভাৱ নাথাকিব তাৰপিছতে কণ্টেক্ট এইটো লাইন লিখিব নালাগে এতিয়া তাৰপিছতে কণ্টেক্ট সময়ৰ পূৰ্বে নীলা লিটমাছখন আন দুটা দ্ৰব্যত ডুবাই দিয়া হ'ল আৰু যিটো দ্ৰব্যই নীলা লিটমাছটো ৰঙা কৰিব সেইটো হ'ব অম্ল মানে অম্ল মানে এচিড তাৰপিছতে লাষ্টত যিটো দ্ৰব্যৰ ওপৰত লিটমাছৰ কোনো প্ৰভাৱ নাথাকিব সেইটো হ'ব পাতিত পানী মানে পাতিত পানীয়ে একো চেঞ্জ নকৰে কালাৰ সেইটো বস্তুৱে কৈছে গতিকে তোমালোকে বুজি পালা এনচাৰটো ফাৰ্ষ্ট ছেকেণ্ড এনচাৰটো চাইছোঁ দৈ আৰু টেঙা খাদ্য বস্তু পিতল বা আৰু তামৰ পাত্ৰত থোৱা নহয় কিয় কাৰণ কিয় জানানে দৈ আৰু টেঙা খাদ্য বস্তুত কি থাকে এচিড এচিড থাকে আৰু এচিডটো যদি মানে ইয়াত থৈ দিয়া খাদ্য বস্তু খোৱা বস্তুৰ লগত এচিড যদি যোগ হৈ যায় মই কি হয় বুলি কৈছিলোঁ নহয় লাষ্ট ক্লাছটোত চ' কি হৈ যায় সেইটো তোমালোকে নিজে ক'বা এতিয়া এইটো চোৱা এনচাৰটো কেনেকৈ লিখিবা দৈ আৰু টেঙা খাদ্য বস্তুত এচিড থাকে ইহঁতক তাম বা পিতলৰ পাত্ৰত থ'লে ধাতুৱে এচিডৰ লগত বিক্ৰিয়া কৰি বিষাক্ত ধাতৱ লৱণ আৰু হাইড্ৰজেন গেছ উৎপন্ন কৰে তাৰমানে কি কৈছে বস্তুটো একবাৰ দেখাই দিছোঁ দৈ আৰু টেঙা খাদ্যবস্তুত কি থাকে এচিড
তাৰপিছতে পিতল আৰু তামৰ পাত্ৰ মানে ধাতু হয় এচিড আৰু ধাতু এতিয়া তোমালোকক মই লাষ্ট ক্লাছটোত বুজাইছিলোঁ যে এচিড আৰু ধাতুৰ যোগ হ'লে কি কি উৎপন্ন হয় কি কি হয় লবণ আৰু হাইড্ৰজেন গেছ হয় হৈ যাব মানে এচিড আছে দৈ আৰু টেঙা খাদ্যবস্তুত আৰু এইটোত ধাতু হয় চ' লবণ উৎপন্ন হ'ব লবণটো কি হয় জানানে বিষাক্ত হয় মানে খাদ্যবস্তুবিলাক বিষাক্ত কৰি দিয়ে সেইটো কাৰণে ইয়াত থ'ব নালাগে সেই বস্তুটো ইয়াত লিখা আছে চ' আই হোপ তোমালোকে বস্তুটো বুজি পালা এই বিষাক্ত লবণে খাদ্যবস্তুৰ লগত মিলি খাদ্যবস্তু খোৱাৰ অনুপযোগী কৰি তোলে হৈ গ'ল এনেকৈ লিখিলা এইখিনি লিখিব নালাগে আৰু তাৰপিছতে লিখি দিবা যে সেইবাবে আমি দৈ আৰু টেঙা খাদ্যবস্তু পিতলৰ আৰু তামৰ পাত্ৰত থ'ব নালাগে তেনেকৈ লিখি দিলে হ'ল ইয়াৰ পিছৰ প্ৰশ্নটো আছে এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে কোনটো গেছ নিৰ্গত হয় এই অলপ আগতে কৈ আহিলোঁ এচিডে ধাতুৰ সৈতে বিক্ৰিয়া কৰিলে হাইড্ৰজেন গেছ ওলায় চ' ইয়াত ফাৰ্ষ্ট এনচাৰটো হ'ব এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰিলে এইডছ টু গেছ উৎপন্ন হয় এইডছ পৰীক্ষাত এইডছ টু বুলি নিলিখিবা হাইড্ৰজেন গেছ বুলি লিখিবা হাইড্ৰজেন গেছ তাৰপিছতে এটা উদাহৰণ দিব দিছে এটা উদাহৰণ চ' এইটো উদাহৰণ দি দিছে ইয়াত উদাহৰণ দিলে তোমালোকে এইবিলাক নিলিখিলেও হ'ল ষ্টেট চিম্বলবিলাক ড্ৰেগ লিখি দিলে হ'ল উদাহৰণ তাৰপিছতে এই গেছটোৰ উপস্থিতি কিদৰে পৰীক্ষা কৰিবা এই বস্তুটো তোমালোকে ইয়াৰ পৰা চাই লোৱা এইটো কিতাপৰ পৰাই লোৱা হৈছে বস্তুটো এক ছেকেণ্ড মই এইটো ঢাকি দিছোঁ এই বস্তুটো কিতাপৰ পৰাই লোৱা হৈছে কিতাপত পৰীক্ষাটো আছে চ' তাৰপৰাই চাই লোৱা ইয়াৰ পিছত এটা আছে প্ৰশ্নটো তোমালোকে ক্লিয়াৰ নাহিব পাৰে কৈ দিছোঁ এটা ধাতৱ যৌগ এ লঘু হাইড্ৰক্লৰিক এচিডৰ সৈতে বিক্ৰিয়া কৰি বুৰবুৰণি সৃষ্টি কৰে উৎপন্ন হোৱা গেছটো এডাল জ্বলি থকা মম নুমুৱাই বিক্ৰিয়াটোত উৎপন্ন হোৱা যৌগ কেলছিয়াম ক্লৰাইড হ'লে বিক্ৰিয়াটোৰ বাবে সন্তুলিত সমীকৰণ লিখা এতিয়া এইটো আমি কেনেকৈ লিখিম চাবা বস্তুটো ভালকৈ একবাৰ চাই ল'বা কি দিছে ফাৰ্ষ্ট ধাতৱ যৌগ এ এচিডৰ লগত বিক্ৰিয়া কৰে লঘু HClৰ লগত মানে HClৰ লগত বিক্ৰিয়া কৰে হৈ গ'ল তাৰপিছতে বিক্ৰিয়া কৰি এটা বুৰবুৰণি সৃষ্টি কৰে বুৰবুৰণি উৎপন্ন হোৱা গেছটোৱে জ্বলি থকা মমবাতি নুমুৱায় এডাল মমবাতি জ্বলি আছে সেইটো নুমুৱাই দিয়ে এতিয়া তোমালোকে সৰুতে পাইছিলা যে জ্বলি থকা বস্তু কোনটো গেছে নুমুৱায় কাৰ্বন ডাই অক্সাইড এইটো বহুতে ভুল কৰি থাকে পৰীক্ষাত হাইড্ৰজেন লিখি থৈ আহে এইটো একদম ভুল কাৰণ হাইড্ৰজেন গেছে জ্বলি উঠাত সহায়ে কৰে ইয়াত এইটো নুমুৱাই দিছে চ' নুমুৱাই দিলে কাৰ্বন ডাই অক্সাইড হ'ব তাৰমানে ইফালে কাৰ্বন ডাই অক্সাইড উৎপন্ন হ'ব হৈ গ'ল তাৰ লগতে কি কৈছে বিক্ৰিয়াটোত উৎপন্ন হোৱা এটা যৌগ কেলছিয়াম ক্লৰাইড মানে ইয়াত আৰু কি হৈছে কেলছিয়াম ক্লৰাইড উৎপন্ন হৈছে CaCl2 চ' বিক্ৰিয়াটোৰ বাবে ৰাসায়নিক সমীকৰণ লিখা এতিয়া আমি কেনেকৈ লিখিম চাবা চ' এতিয়া তোমালোকে কি লিখিবা চোৱা প্ৰথম আমি গম পালোঁ যে এইখিনি HCl হ'ব এইখিনি CaCl2 হ'ব এইটো CO2 হ'ব এতিয়া তোমালোকে এইবিলাক চাই এটা কথা মনত আহিব ইয়াত কি হৈছে ধাতৱ যৌগ এ চ' এইটোত কিহৰ যৌগ হ'ব কেলছিয়ামৰ হয় নহয় সেইটো কাৰণে সেইফালে কেলছিয়াম আহিছে চ' কেলছিয়াম হ'ব তাৰপিছতে ইয়াত দেখিলোঁ যে আমি CO2 আছে গতিকে ইয়াত কিবা CO2 সেনেকুৱা বা CO3 সেনেকুৱা টাইপত কিবা আহিব লাগিব তেতিয়াহে যৌগটো মিলিব তেতিয়াহে এইফালে CO2 ওলাব গতিকে কি যৌগ হ'ব কোৱাচোন CaCO3 কেলছিয়াম কাৰ্বনেট হৈ গ'ল তাৰ লগত কি যোগ হৈছে HCl তেতিয়া আমাৰ কি কি উৎপন্ন হৈছে কেলছিয়াম ক্লৰাইড প্লাছ এইফালে CO2 আছে আৰু আৰু কি উৎপন্ন হ'ব ইয়াত H2 থাকি গ'ল নহয় হাইড্ৰজেন চ' এইফালে H2 আহি যাব হৈ যাব মনত থাকিব চবৰে চ' এইটো হ'ল তোমালোকৰ ইকুৱেশ্যনটো কিন্তু ইকুৱেশ্যনটো এনেকৈ লিখি থৈ আহিলে নম্বৰ নিদিয়ে নহয় পৰীক্ষাত কি কৰিব লাগিব সমতুল কৰিব লাগিব সমতুল কেনেকৈ কৰিবা চাবা এইফালে ক্লৰিন দুটা আছে হয়নে এইখিনিতে মই 2 দি দিলোঁ ক্লৰিন দুটা মিলি গ'ল হাইড্ৰজেন দুটা আছে এফালে এফালেও দুটা হৈ গ'ল অক্সিজেন 3টা এফালে দুটা 3টা বাকী চব মিলি আছে এইটোৱে হৈ গ'ল গতিকে এইটো হ'ল এনচাৰটো ইয়াৰ পিছৰ এনচাৰটো চোৱা জলীয় দ্ৰৱত HCl HNO3 ইত্যাদি আম্লিক ধৰ্ম দেখুৱায় কিন্তু এলকহল আৰু গ্লুক'জৰ দৰে যৌগই আম্লিক ধৰ্ম কিয় নেদেখুৱায় চ' এইটো কেনেকৈ লিখিবা চাবা এইটো মই বুজাই দিছিলোঁ সেইদিনা গতিকে এনচাৰটো লিখি দিওঁ ডাইৰেক্ট প্ৰথম এনেকৈ লিখিবা জলীয় দ্ৰৱত জলীয় দ্ৰৱ মানে পানীৰ লগত মিহলি হৈ গ'লে
HCl, HNO3 ইত্যাদি এসিডে H প্লাস আয়ন সৃষ্টি করে H প্লাস আয়নের সৃষ্টি করে এই H প্লাস আয়নে পানির লগত মিলি হাইড্রোনিয়াম আয়ন প্রস্তুত করে হাইড্রোনিয়াম মানে H3O প্লাস হাইড্রোনিয়াম আয়ন দ্যাট মিন্স H3O প্লাস প্রস্তুত করে এই আয়নের বাবে এই আয়নের বাবে আম্লিক ধর্ম দেখুৱায় হৈ গ'ল তাৰপিছতে লিখিবা কিন্তু এলকহল গ্লুকোজ আদিয়ে পানীৰ এইচ প্লাছ আয়ন প্ৰস্তুত নকৰে প্ৰস্তুত কৰিব নোৱাৰে আখৰটো অলপ চাই ল'বা আৰু মই কোৱাটো কৈ দিছোঁ হৈ গ'ল এনেকৈ লিখি দিলে হ'ল সেইবাবে ইহঁতে আম্লিক ধৰ্ম নেদেখায় পিছৰ প্ৰশ্নটো এচিড এটাৰ জলীয় দ্ৰৱ্যই কিয় বিদ্যুৎ পৰিবহণ কৰে এইটো প্ৰশ্ন ইয়াৰ এনচাৰটো কেনেকৈ লিখিবা ইয়াৰ লগতে মিলি আছে ইয়াৰ লগতে বস্তুটো মিলি আছে চ' ইয়াৰ এনচাৰটো কেনেকৈ লিখিবা মই ইয়াতে বুজাই দিছোঁ সেই এনচাৰটো ইয়াতে মিলাই লিখাই দিছোঁ সেই এনচাৰটো ইয়াতে লিখি দিছোঁ কেনেকৈ লিখিবা কি কৈছে ইয়াত এচিড এটা জলীয় দ্ৰৱ্য এনেকৈ লিখিবা জলীয় দ্ৰৱত এচিডে এইচ প্লাছ আয়ন সৃষ্টি কৰে এইচ প্লাছ আয়নে পানীৰ লগত মিলি হাইড্ৰজিয়াম আয়ন প্ৰস্তুত কৰে তাৰপিছতে এনেকৈ লিখিবা এই এই আয়নৰ বাবে বিদ্যুৎ পৰিবহণ হয় হৈ গ'ল এইটো উত্তৰ কিন্তু এই প্ৰশ্নটোৰ এইটো উত্তৰ চ' এনেকৈ লিখিবা বস্তুটো তেতিয়া মানে একেই আৰু একেই প্ৰশ্ন তাৰপিছতে এইটো প্ৰশ্ন চাবা কি কি দিয়া আছে শুকান এইচ চি এল গেছে কিয় শুকান লিটমাছ কাগজৰ পৰিৱৰ্তন নঘটায় শুকান এইচ চি এল চ' শুকান হৈ থাকিলে তোমালোকৰ পৰিৱৰ্তন ঘটাব নোৱাৰে কাৰণ পানী মিলিব লাগিব সেইটোৱে লিখা আছে শুকান অৱস্থাত এইচ চি এল গেছে আয়নৰ সৃষ্টি কৰিব নোৱাৰে যাৰ ফলত এই এচিডৰ ধৰ্ম প্ৰদৰ্শন কৰিব নোৱাৰে আৰু সেয়ে শুকান এইচ চি এল গেছে শুকান লিটমাছ কাগজৰ ৰঙৰ পৰিৱৰ্তন কৰিব নোৱাৰে সেইটো বস্তু ইয়াৰ পিছত এইটো প্ৰশ্ন মই সেইদিনা ধুনীয়াকৈ বুজাই দিয়া আছে ধুনীয়াকৈ বুজাই দিছিলোঁ তোমালোকে কিতাপৰ পৰাই লিখিব পাৰিবা এইটো প্ৰশ্ন উত্তৰ এচিড এটা লঘু কৰোঁতে এচিড পানীত যোগ কৰিবলৈ কোৱা হয় কিন্তু পানী এচিডত যোগ কৰিবলৈ নোহোৱা হয় কিয় কোনোবা যদি বুজা নাই লাষ্ট ক্লাছটো আকৌ এবাৰ চাই লোৱা মই আকৌ কৈছোঁ কোনোবাই এতিয়াও যদি চোৱা নাই কাৰণ তাত এইটো কৈ দিছোঁ মই আৰু এইটো ইম্পৰ্টেণ্টহে হয় ঠিক আছে এইটো প্ৰশ্ন উত্তৰ এইটো ইয়াৰ পিছত এইটো আছে ছডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱ এটাত অধিক ক্ষাৰক দ্ৰৱীভূত কৰিলে হাইড্ৰক্সাইড আয়নৰ গাঢ়তা কিদৰে পৰিৱৰ্তন হ'ব মানে ইয়াত তোমালোকৰ এন এ অ' এইচ আছে ছডিয়াম হাইড্ৰক্সাইড এইটো কি হয় ক্ষাৰক হৈ গ'ল ইয়াত অ' এইচ মাইনাছ আয়নটো আছে ক্ষাৰকীয় গুণটো কোনে ডিচাইড কৰে অ' এইচ মাইনাছ আয়নে অলৰেডি কোৱা আছে আৰু এচিড গুণটো কোনে ডিচাইড কৰে এইচ প্লাছ আয়নে মানে এইচ প্লাছ আয়ন যিমান বেছি হ'ব এচিড প্ৰপাৰ্টিটো সিমানে বেছি হ'ব সিমানে মানে তীব্ৰ এচিড হ'ব ঠিক তেনেকৈ এইফালে অ' এইচ মাইনাছ আয়নটো যিমান বেছি হ'ব সিমানে ক্ষাৰকটো কি হ'ব তীব্ৰ হ'ব এতিয়া ইয়াত কি হৈছে অধিক ক্ষাৰক দ্ৰৱীভূত কৰি দিছে চ' অধিক ক্ষাৰক যদি দ্ৰৱীভূত কৰি দিয়ে মানে বেছি ক্ষাৰ দিছে তাৰমানে অ' এইচ মাইনাছ আয়নটো বেছি হৈ গৈছে এইটো লিখি দিলে হ'ল এনচাৰত কি লিখিবা অধিক ক্ষাৰক এইখিনি লিখি ল'বা ছডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱ এটাত অধিক ক্ষাৰক দ্ৰৱীভূত কৰিলে তাৰপিছত এনেকৈ লিখিবা হাইড্ৰক্সাইড আয়নৰ হাইড্ৰক্সাইড আয়ন অ' এইচ মাইনাছ আয়নৰ গাঢ়তা বৃদ্ধি পাব হৈ গ'ল এইটোৱে হ'ল
তাইছতে সাবা তোমার হাতত এ আর বি এটা দ্রব মানে এটা দ্রব এ এটা বি এ দ্রব পিএইচ সমান 6 পিএইচ আর ইয়ার 8 কোনটো দ্রবত হাইড্রোজেন আয়ন বেশি কোনটো অম্লিক কোনটো ক্ষারকীয় এটা চ মই কি কৈছিলো পিএইচ স্কেল তো আকো কৈছো এইটো কারণে পিএইচ স্কেল তো বহুত ইম্পর্টেন্ট হয় কোনোবাই যদি না জানা সেইটো ভিডিও চাই লওক কারণ পিএইচ স্কেলের উপর বহুত এমসিকিউ আহিব পিএইচ স্কেল তো কিমান উপর লাগে 0 এর পৰা 14 লাগে যিমানে এফালে আহিব মানে 0 যিমানে উচৰত হ'ব মানে পিএইচ যিমানে কম হয় সিমানে এইচ প্লাস আয়নটো বেছি হয় আর এইচ প্লাস আয়ন যিমানে বেছি হয় তার মানে সিমানে এইটো বস্তু এসিড হ'ব ঠিক তেনেকে যিমানে পিএইচ বেছি মানে এফালে যাব সিমানে ও এইচ মাইনাস আয়নৰ গাঢ়তা বেছি মানে সেইটো কিমান সেইটো বেছি কি হ'ব ক্ষারক হ'ব হৈ গ'ল এইটো বস্তু থুলমূলকে কৈ দিছোঁ কাৰণ লাষ্ট ক্লাছত ধুনীয়াকে বুজোৱা আছে এতিয়া মানে পিএইচ যাৰ কম সেইটো বেছি এসিড সেইটো মনত ৰাখা পিএইচ যাৰ কম হয় সেইটোৱে বেছি এসিড এতিয়া চোৱা কোনটো দ্ৰৱত হাইড্ৰজেন আয়নৰ গাঢ়তা বেছি হাইড্ৰজেন আয়নৰ গাঢ়তা কেতিয়া বেছি হ'ব যেতিয়া বেছি এসিড হ'ব আৰু এসিড কেতিয়া বেছি হয় যিমানে জিৰ' ওচৰত হয় মানে যিমানে কম হয় গতিকে এসিড কোনটো বেছি এইটো নে এইটো ছিক্সটো গতিকে হাইড্ৰজেন আয়নৰ গাঢ়তা ছিক্সত বেছি হ'ব এনেকৈ লিখি দিবা সেই দ্ৰৱত হাইড্ৰজেন আয়নৰ গাঢ়তা বেছি এনেকৈ লিখি দিলে হ'ল আয়ন গাঢ়তা বেছি হৈ গ'ল ইয়াৰ পিছত কোনটো আম্লিক কোনটো ক্ষারকীয় আমি গম পাই গলো আম্লিক কোনটো হ'ব ছিক্সটো এইটো হ'ব আম্লিক আর বিটো হ'ব ক্ষারকীয় এই দুটা বস্তু এনেকৈ মনত ৰাখিবা গতিকে তোমালোকে এনেকৈ বস্তুবোৰ ভালকৈ পঢ়িলে কুৱেশ্যন এনচাৰবিলাক নিজে কৰিব পাৰিবা আৰু মই তোমালোকক গোটেইখিনি ছাবজেক্টৰে মানে কি গোটেইকেইটা চেপ্টাৰে দিম ছায়েন্সৰ মেথছৰ আৰু এডভান্সৰ গতিকে তোমালোকে চাই থাকিলে হ'ল ইয়াৰ পিছত দুটা প্ৰশ্ন আছে দ্ৰৱ এটাৰ প্ৰকৃতিৰ ওপৰত এইচ প্লাছ আয়নৰ গাঢ়তাৰ কি প্ৰভাৱ থাকে বুজোৱাই আছে এইবিলাক বস্তু চব কৈ দিছোঁ দ্ৰৱ এটাত এইচ প্লাছ আয়নৰ গাঢ়তা বেছি হ'লে কি হয় বেছি আম্লিক হয় অলৰেডি কোৱা আছে এইচ প্লাছ আয়ন যিমান বেছি সিমানে এচিড আৰু দ্ৰৱ এটাত এইচ প্লাছ আয়নৰ গাঢ়তা কম হ'লে দ্ৰৱটো এইটো ভুলকৈ লিখা আছে কম আম্লিক হয় অঁ ঠিকেই আছে শুদ্ধ লিখা আছে দ্ৰৱটো কম আম্লিক হয় অৰ্থাৎ অধিক ক্ষাৰকীয় হয় মানে এইচ প্লাছ আয়ন যিমান এইচ বেছি মানে এইচ প্লাছ আয়ন বেছি হ'লে বস্তুটো কি হয় বেছি এচিডিক হয় সেইটোৱে বস্তু তাৰপিছতে ইয়াত লিখা আছে ছেকেণ্ড প্ৰশ্নটো ক্ষাৰকীয় দ্ৰৱত এইচ প্লাছ আয়ন থাকেনে যদি থাকে ইহঁত কিয় ক্ষাৰকীয় ইয়াত কি লিখা আছে চোৱা ক্ষাৰকীয় দ্ৰৱত এইচ প্লাছ আয়ন থাকে কিন্তু এইচ প্লাছ আয়ন অতি কম মাত্ৰাত থাকে মানে এইচ প্লাছ আয়নৰ গাঢ়তা অ' এইচ মাইনাছ আয়নৰ গাঢ়তাৰ তুলনাত বহুত কম সেইবাবে মানে ক্ষাৰকীয় দ্ৰৱত এইচ প্লাছ আয়ন থাকে কিন্তু এইচ প্লাছ আয়নৰ গাঢ়তা বহুত কম হয় অ' এইচ মাইনাছৰ তুলনাত আৰু এইচ মাইনাছৰ কাৰণে সেইটো বেছি ক্ষাৰকীয় মানে সেইটো বস্তু এইবিলাক সৰু সৰু প্ৰশ্ন এইবিলাকে আহে তাৰপিছতে তোমালোকক এইখিনি মানে সহজ প্ৰশ্ন হয় এইবিলাক ডাইৰেক্ট কিতাপতে আছে আৰু পঢ়াই থোৱা আছে এদিনা হ'লেও কৈ দিছোঁ দুটামান বস্তু একটো চোৱা কি দিছে যৌগ চি এ অ' চি এল টোৰ সাধাৰণ নাম কি চি এ অ' চি এল টু চি এ অ' চি এল টোৰ সাধাৰণ নাম মই কি বুলি কৈছিলোঁ কি হয় ব্লিচিং পাউডাৰ মনত আছে কেলছিয়াম এইটো ৰাসায়নিক নাম কেলছিয়াম অক্সিলিক ক্লৰাইড তাৰপিছতে ক্লৰিনৰ সৈতে বিক্ৰিয়া কৰালে ব্লিচিং পাউডাৰ উৎপন্ন কৰে কোনটোৱে কৰে অলৰেডি মই কৈছিলোঁ এদিনা কোনটো হয় চি এ অ' এইচ টু মানে কেলছিয়াম হাইড্ৰক্সাইড কেলছিয়াম হাইড্ৰক্সাইড কঠিন পানী কোমল কৰাৰ বাবে ছডিয়াম যৌগটো কি হয় এইটো মই ইম্পৰ্টেণ্ট বুলি কৈছিলোঁৱে কি হয় এন এ টু চি অ' থ্ৰী ডট টেন এইচ টু মানে ইয়াৰ নামটো কি হয় কাপোৰ ধোৱা চ'দা হৈ গ'ল ছডিয়াম হাইড্ৰজেন কাৰ্বনৰ দ্ৰৱ এটা উত্তপ্ত কৰিলে কি হয় এইবিলাক কিতাপৰ পৰা দিছে এই দুটা পাছত এই দুটা নিজে লিখা পঢ়াই দিছোঁ এদিনা এতিয়া আমি আহি গ'লোঁ তোমালোকৰ এক্সাৰচাইজৰ কুৱেশ্যনকেইটা এক্সাৰচাইজৰ কুৱেশ্যনকেইটা কেনেকৈ কৰিবা চাবা কি দিছে এটা দ্ৰৱই ৰঙা লিটমাছ নীলা কৰে পিএইচ কি হ'ব ৰঙা লিটমাছ নীলা কৰিছে
ৰঙা লিটমাস নীলা কোনে কৰে মই অলৰেডি কৈছিলো কোনে কৰে বেস মানে খাৰকে কৰে সো খাৰক হবলে পিএইচ কি হ'ব লাগিব 7 তকৈ বেছি হ'ব লাগিব তেতিয়া এটো কি হয় খাৰক হয় কৈছো অলৰেডি সো কি হ'ব এটো 10 এটো কাৰণে মই কৈছো পিএইচ কেনে ভালকৈ পঢ়িলো বুজিলেহে কৰিব পাৰিব তেতিয়া এটা দ্ৰৱয় গুৰি কৰি লোৱা কণী খোলাৰ সৈতে বিক্ৰিয়া কৰি এটা গেছ উৎপন্ন কৰে গেছটোৱে চূণ পানী ঘোলা কৰে দ্ৰৱটোত থাকে এইটো এইচ চি এল এইটো মনত ৰাখি লওঁ ইমান বুজিব নালাগে আৰু কাৰণ এইটো প্ৰশ্নই আহে ডাইৰেক্ট তাৰপিছতে এইটো আছে এনে ৱেটছৰ দ্ৰৱ এটাৰ পৰা 10 মিলিলিটাৰে এইচ চি এলৰ দ্ৰৱ এটাৰ 8 মিলিলিটাৰ প্ৰশমিত কৰে যদি এনে ৱেটছ আমি 20 মিলিলিটাৰ লওঁ কিমান লাগিব মানে এইটো কি কৈছে চোৱা এনে ৱেটছ এইফালে এইচ চি এল ইয়াত যদি আমি 10 মিলিলিটাৰ লওঁ এইফালে 8 ল'ব লাগে ঠিক আছে চ' এইফালে যদি আমি 20 মিলিলিটাৰ লওঁ এইফালে কিমান ল'ব লাগিব এইফালে দুগুণ কৰিছোঁ এইফালেও দুগুণ কৰিব লাগিব মানে 16 মিলিলিটাৰ এইটো এনচাৰ হৈ গ'ল অজীৰ্ণতাৰ বাবে কোনটো ঔষধ ব্যৱহাৰ কৰা হয় অম্লনাশক বুজোৱাই আছে এতিয়া এইকেইটা বস্তু চোৱা শব্দ সমীকৰণ আৰু সন্তুলিত সমীকৰণ লিখা ডাইৰেক্ট সন্তুলিত সমীকৰণটোৱে মই লিখি লিখি দিছোঁ শব্দ সমীকৰণ মানে শব্দত লিখিব লাগে ছালফিউৰিক এচিড মানে ৱৰ্ডত লিখিব লাগে সেইবিলাক শব্দ সমীকৰণ লিখিব নাহে ডাইৰেক্ট সন্তুলিত লিখিব আহিব গতিকে ডাইৰেক্ট সেইটোৱে দেখাই দিওঁ প্ৰথম আছে লঘু ছালফিউৰিক এচিডে জিংকৰ সৈতে মানে H2SO4 প্লাছ জিংক মই কি কৈছিলোঁ জিংক এটা ধাতু আৰু এইফালে এচিড ধাতু আৰু এচিডে লগ লাগি কি উৎপন্ন কৰে লৱণ আৰু H2 মানে H2 উৎপন্ন হ'ব আৰু লৱণ লৱণ ইয়াত কি হ'ব জিংক ছালফেট জিংক ছালফেট মানে ZnSO4 হৈ গ'ল এইটো মিলি আছে সমতল কৰিব নালাগে তাৰপিছত এইটো কি আছে ছেকেণ্ডটো লঘু হাইড্ৰক্লৰিক এচিডে মেগনেচিয়াম মানে HCl প্লাছ MG এইটো কি হ'ব H2 গেছ উৎপন্ন হ'বই আৰু লৱণ মানে কি হ'ব ইয়াত মেগনেচিয়াম আৰু ক্লৰিন আছে মানে মেগনেচিয়াম ক্লৰাইড MgCl2 কোনোবাই যদি এই ফৰ্মুলাবিলাক লিখিব নাজানে ৰাসায়নিক বিক্ৰিয়া ৰাসায়নিক মানে যোনবিলাক এইবিলাক কম্পাউণ্ড আছে যৌগ কেনেকৈ লিখিব লাগে মই বুজোৱা আছে ফাৰ্ষ্ট ভিডিঅ'টোতে ডিছক্ৰিপশ্যনত ভিডিঅ'খিনি লিংক আছে চাই লোৱা এবাৰ তাৰপিছতে MG আৰু HCl আছে হৈ গ'ল MgCl2 এতিয়া Cl2 এইফালে দুবাৰ আছে এইফালে এটা আছে গতিকে এইটো 2 লগাই দিলোঁ এতিয়া মিলি গ'ল C2 চাওঁ লঘু ছালফিউৰিক এচিড H2SO4 প্লাছ এলুমিনিয়াম পাউডাৰ মানে AL এইটো মিলিলে কি হ'ব এইফালে H2 গেছ হ'ব আৰু এইফালে কি হ'ব এলুমিনিয়াম ছালফেট মানে AL2SO4 3 এতিয়া কাৰোবাৰ হয়তো টান লাগিব পাৰে এইটো কেনেকৈ লিখিলোঁ এইটো কেনেকৈ লিখে মই অলৰেডি ডিটেইলছত বুজোৱা আছে যে কম্পাউণ্ডবিলাকো আমি সংকেত কেনেকৈ লিখোঁ ডেছক্ৰিপশ্যনত ভিডিঅ'টো দিয়া আছে মানে ডেছক্ৰিপশ্যনত প্লে'লিষ্টটোৰ ভিডিঅ' দিয়া থাকিব প্লে'লিষ্টৰ তাত গৈ বিচাৰি চাই লোৱা নিজে তাত মই কেনেকৈ লিখিব লাগে কোৱা আছে অলৰেডি হৈ গ'ল চ' থাৰ্ডটো নিজে লিখা অ'কে লাষ্টটো 3টা কৰাই দিছোঁ ইয়াৰ পিছত চোৱা পাতিত পানীয়ে বিদ্যুৎ পৰিবহণ কৰে কিন্তু পাতিত পানীয়ে বিদ্যুৎ পৰিবহণ নকৰে কিন্তু বৰষুণৰ পানীয়ে কিয় কৰে পাতিত পানী মানে অলপ আগত কি কৈছিলোঁ নিউট্ৰেল মানে পিএইচ তাৰ 7 হয় মানে সেইটো এচিডো নহয় বেছিও নহয় এচিডো নহয় খাৰকো নহয় গতিকে সেইটো কাৰণে মানে সেই পানীটো বিদ্যুৎ পৰিবহণ কৰিব নোৱাৰে কিন্তু বৰষুণৰ পানীটো কি হয় বৰষুণৰ পানীটো এচিড বনি যায় সেইটো কাৰণে বিদ্যুৎ পৰিবহণ হয় এইটো চোৱা কেনেকৈ লিখিবা পাতিত পানীত কোনো ধৰণৰ আয়ন নাথাকে যাৰ ফলত ইহঁতৰ মাজেদি আধানৰ সৰবৰাহ হ'ব নোৱাৰে সেইবাবে পাতিত পানীৰ মাজেৰে কোনো বিদ্যুৎ প্ৰবাহিত নহয় হৈ গ'ল আনহাতে বৰষুণৰ পানী বায়ুমণ্ডলৰ মাজেৰে আহি থাকোঁতে কি হয় CO2 SO2 আদি গেছ বৰষুণৰ পানীত মিহলিত হয় এই গেছবোৰে কাৰ্বনিক এচিড ছালফিউৰাছ এচিড আদি উৎপন্ন হয় এচিড উৎপন্ন হৈ গ'ল এই এচিডবোৰে পানীত দ্ৰৱীভূত হৈ আয়নলৈ বিযোজিত হয় মানে কি কৈছিলোঁ এচিডটো যদি মানে ধৰা H2CO3 আছে এইটো এটা এচিড হয় এই H+ আয়ন উৎপন্ন কৰে পানীত মিলি গ'লে আৰু সেই H+ আয়নৰ বাবে বৰষুণৰ মাজেৰে পানী মানে বিদ্যুৎ প্ৰবাহিত হয় সেইটো বস্তু চ' ক্লাছটো তোমালোকৰ অলৰেডি 26 মিনিটমান হৈছে আৰু শেষ কৰি দিওঁ আৰু 30 মিনিটমানৰ ভিতৰতে এতিয়া এইটো চোৱা 5টা দ্ৰৱ ABCDE আপুনি সূচকৰে পৰীক্ষা কৰাত pH মান একেটা পোৱা হ'ল এ কাৰণে 4, 4, 1, 11, 7 আৰু 9 কি কি পালোঁ 4, 1, 11, 7 আৰু 9 এতিয়া কি কৈছে
প্রথম প্রথম মানে কি প্রথম মানে নিউট্রাল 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 হলে পিএইচ কিমান হয় মনত রাখবা 7 হয় হল তারপরে এটা খুঁজিছে কোনটো দ্রব প্রথম সো কোনটো দ্রব প্রথম হবে 7 কার হয় এনেকে দি আছে এ বি সি ডি ই গরিকে প্রথম কোনটো হবো ডি টু তীব্র ক্ষারকীয় মানে ক্ষারক বেশি ক্ষারক কেতিয়া বেশি হবো এডাল ধরা পিএইচ স্কেল ক্ষারকীয় গুণ কেতিয়া বেশি হয় মানে এফালে থাকে সো একদম এফালে কোনটো আছে মানে সবতকে বেশি পিএইচ কার হয় 11 আর গরিকে এটো সি হবো তীব্র আম্লিক কেতিয়া হবো যিমান এফালে থাকে মানে যিমান পিএইচ কম এটো বি সো এটো বি মৃদু আম্লিক মানে বিতকে অকমান আগত সাপোর্ট এ আর মৃদু ক্ষারকীয় মানে 11 তকে অকমান কম কি হবো 9 মানে এটো ই হল এটো বস্তু হাইড্রোজেন আয়নৰ গাঢ়তাৰ বৰ্ধিত কমত পিএইচ ৰ মানবোৰ ঘোষোৱা এইটো তোমালোকৰ বাবে নিজে হোমৱৰ্ক থাকিল নিজে কৰি লোৱা তাৰপিছতে ফাৰ্ষ্ট এই দুটা কুৱেশ্যন বুজাই লওঁ কেঁচা গাখীৰৰ পিএইচ ৰ মান 6 ই দৈত পৰিণত হ'লে পিএইচ সলনি হ'বনে কেঁচা গাখীৰৰ পিএইচ ৰ মান 6 হয় গতিকে দৈত যদি পৰিৱৰ্তন হৈ যায় দৈটো কি হয় এচিড হয় হ'ব অবভিয়াছলি এতিয়া যদি 6 আছে দৈ হ'লে পিএইচ ৰ মান কি হ'ব কমি যাব এচিড হ'লে কমি যায় গতিকে সেইটোৱে ইয়াত লিখা আছে কেঁচা গাখীৰৰ পিএইচ ৰ মান 6 দৈত পৰিণত হ'বলৈ গাখীৰত যথেষ্ট পৰিমাণে লেক্টিক এচিডৰ উৎপন্ন হয় ফলত গাখীৰৰ পিএইচ 6তকৈ কমি আৰু অধিক আম্লিক হয় যাৰ ফলত দৈ প্ৰস্তুত হয় বুজিলা ইয়াত গাখীৰৰ স্পেলিংটো এইটো ভুল আছে ছেকেণ্ডৰ প্লাষ্টাৰ অফ পেৰিছক জলীয় বাষ্প সোমাব নোৱাৰা পাত্ৰত কিয় থ'ব লাগে কিয় থ'ব লাগে কিতাপত আছে যে মানে প্লাষ্টাৰ অফ পেৰিছ যদি পানীৰ লগত মিলি যায় সেইটো কি হৈ যায় আকৌ জিপচাম প্ৰস্তুত হৈ যায় মানে প্লাষ্টাৰ অফ পেৰিছ পানীৰ লগত মিলি গ'লে জিপচাম প্ৰস্তুত হৈ যায় সেইবাবে সেইটো বাধা দিবৰ কাৰণে আমি মানে বাষ্প সোমাব নোৱাৰা পাত্ৰত থওঁ সেইটোৱে লিখা আছে প্লাষ্টাৰ অফ পেৰিছ বগা পাউডাৰ মুক্ত বায়ুত ৰাখিলে জলীয় ভাৱ শোষণ কৰি পুনৰ জিপচামলৈ ঘূৰি যায় সেইবাবে গতিকে এই দুটা উত্তৰ ইয়াৰ পৰা লিখি লোৱা তাৰপিছতে এইটো তোমালোকে নিজে কৰিবা এইটো হোমৱৰ্ক থাকিল কোনটো পৰীক্ষণত বেছি বেগেৰে বুৰবুৰণি ওলাব এটাত এইচ চি এল লৈছে এটাত এচিডিক এচিড লৈছে কোনটোত ওলাব জানানে এইটোত ওলাব এ দ্ৰৱ এইটো কিয় ওলাব কাৰণ এইটো বেছি এচিড হয় এচিডিক এচিডতকৈ ইয়াৰ এচিডিটো বেছি হয় মানে এইটো তীব্ৰ এচিডিক এচিডিক এচিডৰ পিএইচটো অকণমান মানে বেছি পিএইচ যিমানে কম হয় সিমানে বেছি এচিড হয় গতিকে এইটোত বেছি বুৰবুৰণি ওলাব